Hello everyone, apnaloke sai ase amar YouTube channel Mainu's Kitchen aru aji ami amar channel loi ahisu ekdom dekhilei jibhar pani oha bit recipe hoy apnaloke thikei dhoribo parise aji ami loi ahisu Jolphai Asar khabole bahut tasty hoy aru moi kenekoi banalo apnaloke video tu ekdom hek kori sale nischoy dhoribo paribo aru tene hole dei no kori bolok moi apnalokok recipe tu dekhoble start koru আসার বনাবৰ কাৰণে জলফাই লৈছো মই 1.5 কেজি একচুৱালি এই জলফাইখিনি মই কিনি আনিছো আৰু একদম কেঁচা হয় জলফাইটা আৰু এতিয়া প্ৰথমতে এইটা হিজাই লব লাগিব কিন্তু হিজাই লোৱাৰ আগতে আমি প্ৰতিটো জলফাইকে এৰৰে কাটি দিম কাৰণ মই হিজাউতে নিমক দি দিম আৰু এৰৰে কাটি দিলে নিমকখিনি জলফাইটোৰ ভিতৰলৈকে ধুনিয়াকৈ সোমাই যাব আৰু আপোনালোকো এৰৰে নকটা কৈ নিদিব আৰু এটা কথা মই কোৱা হোৱা নাই আমাৰ জলফাইটোৰ মেইন জিৰাল থাৰি আছে এডাল মই সিঙ্গি লৈছো গোটেইখিনি জলফাইতে এডৰে গোটেই মানে জলফাইকেইটা থাৰিকেইডাল সিঙি পৰিষ্কাৰকৈ ধুই লৈছো আনতে এটা পাত্ৰত মই এডৰে গোটেইখিনি জলফাইয়ে কাটি কাটি ধুই লওঁ এইখিনি ধুনীয়াকৈ কাটি লোৱা হৈ গ'ল আৰু এতিয়া আমি এইখিনি সিজাব লাগিব আৰু এইখিনি সিজাবৰ কাৰণে ডাঙৰ প্ৰেছাৰ কুকাৰত মই জলফাইকেইটা লৈ লৈছো এতিয়া ইয়াতে দি দিছো পানী আৰু লগত জলফাইকেটা হিজাউতে ইয়াতে নিমক দি দিছো নিমক দি দিলে ইয়াতে জলফাইকেটাৰ ভিতৰৰ ভাগত ধুনিয়াকৈ নিমকখিনি হুমাই যাব সেইভাবে নিমক দি দিছো আৰু মই প্ৰেছাৰ কুকাৰত একচুৱালি মোৰ নিজৰ সুবিধাৰ কাৰণে দিছো ইয়াতে ঢাকনিখন মই এদৰে দিছো কোনো কাৰণতে হুইচেল মাৰিব প্ৰয়োজন নাথাকে বহুত হিজাবও নালাগে কাৰণ জলফাইখিনি ধুনীয়াকৈ পুৰঠ হৈ আছে গতিকে অলপ সময় মানে জলফাইখিনি কালাৰটো চেঞ্জ হোৱালৈকে অলপ অলপ সিজাৰ সময়লৈকে মই এদৰে জুইতে ৰাখি দিছো আৰু কেৱল 5 মিনিট মই ৰাখিলোঁ এদৰে 5 মিনিট ৰখাৰ পিছত এয়া চাওক জলফাইখিনিৰ কালাৰটো ধুনীয়াকৈ সলনি হৈ গৈছে আৰু পানীখিনি অলপ উতলিবলৈ আৰম্ভ কৰে মই আপোনালোকক ইয়াৰে পৰা এটা উলিয়াই দেখুৱাই দিছোঁ জলফাইকেইটা বহুত সিজালৈকে কেতিয়াও ৰাখি দিব নালাগে আৰু এইদৰে টিপি চাওক অলপ অলপ ঢিলা হৈছে মানে অলপ অলপ সিজিছে চ' আমি এতিয়া গেছৰ জুই অফ কৰি দিছোঁ আৰু এইকেইটা এতিয়া মই এখন চালনীত দি ইয়াৰে পৰা পানীখিনি শুকোৱালৈকে অলপমান ৰ'দত দি দিম আৰু ৰ'দতো বহুত সময় দিব নালাগে কেৱল ইয়াৰ পৰা পানীখিনি গলেই হ'ল আৰু যদিহে ৰ'দ নিদিয়া বতৰ হয় তেতিয়া আপোনালোকে কিছু ঘণ্টাৰ কাৰণে মানে 3-4 ঘণ্টা ভালকৈ ফেনৰ তলত ৰাখিলেও জলফাই আচাৰ বনাব পৰা যায় আৰু এইখিনি মই এতিয়া প্ৰেছাৰ কুকাৰটোৰ পৰা এখন চালনীত লৈ ল'লোঁ আৰু আপোনালোকে নিশ্চয় মন কৰিছে চাওক মোৰ এটাও জলফাই ভাঙি যোৱা নাই মানে অলপ অলপ সিজি গৈছে আৰু এইখিনিতে মই আপোনালোকক এটা কথা কওঁ যদি আপোনালোকৰ তাত অলপমান পকা ধৰণৰ জলফাই হয় কেতিয়াও এইদৰে সিজাব নালাগে অলপ বেছি গৰম পানীত অলপ সময়ৰ কাৰণে থৈ দিলে হৈ যাব আৰু এতিয়া এইখিনি মই পানী যোৱালৈকে অলপ ৰ'দত ৰাখি দিম জলফাইখিনি অলপ সময় ৰ'দত ৰখাৰ পিছত এতিয়া এইখিনি আচাৰ বনাব পৰা হৈ গৈছে আৰু আপোনালোকে যদি মন কৰে জলফাইখিনি চকলা চকলকৈ দিব পাৰে মই গোটাকৈ বনাম বুলি ভাবিলোঁ আৰু সেইবাবে এইদৰে ৰাখিলোঁ জলফাইকেইটা ভালদৰে শুকোৱাৰ পিছত এতিয়া আমি আচাৰখিনি বনাব লাগিব আৰু আচাৰখিনি বনাবৰ কাৰণে মই লৈছোঁ শুকান পকা জলকীয়া 5টা লগতে ধনিয়া দিছোঁ 1.5 চামুচ গোটা ধনিয়া লৈছোঁ আৰু লগত দিছোঁ আজোৱাইন 1 চামুচ আৰু চপ দিছোঁ মই 2 চামুচ লগতে মিঠি 1 চামুচ আৰু লৈছোঁ গোটা জিৰা 0.5 চামুচ আৰু একচুৱেলি আচাৰ বনাবলৈ আৰু বেলেগ বেলেগ মচলাও ব্যৱহাৰ কৰিব পাৰে বহুতে সৰিয়হ দিয়ে আৰু আপোনালোকে নিজৰ মতে যদি আৰু কিবা দিবলৈ মন কৰে দিব পাৰে এতিয়া মই এই গোটেইখিনি ভালদৰে অলপ সময় ভাজি থাকিম মানে যেতিয়ালৈকে এটা দুটাকৈ ফুটি নাযায় বা চেণ্ট নোলায় কালাৰটো চেঞ্জ নহয় তেতিয়ালৈকে ভাজি থাকিম আৰু এইখিনি ভজা হৈ যোৱাৰ পিছত মই মিক্সিৰ জাৰটোত এইখিনি ভালদৰে খুন্দি ল'ম কিন্তু জলকীয়াকেইটাৰ ঠাৰিকেইডাল এতিয়ালৈকে চিঙা নাছিলোঁ ভালকৈ চিঙি ল'ব লাগিব আৰু এই গোটেইখিনি বেছি মিহি হ'ব দিব নালাগে অলপ অলপ গোটা হৈ থাকিলেও একো কথা নাথাকে চ' এইখিনি এতিয়া ভালকৈ মই মিক্সিতে গুড়ি কৰি লৈ ল'ম
আৰু মছলাখিনি ৰেডি কৰাৰ পিছত এতিয়া আচাৰখিনি বনাবৰ কাৰণে এখন কেৰাহী ভালকৈ গৰম হোৱাৰ পিছত তাত সৰিয়হৰ তেল দি দিছোঁ আৰু এই তেলখিনি আপোনালোকে বেছিকৈ মন কৰিলে বেছিকৈ দিব পাৰে মই প্ৰথমতে জলফাইখিনিৰ জোখতে দি লৈছোঁ এতিয়া এই তেলখিনি ভালদৰে গৰম হ'ব দিব লাগিব তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত আমি গেছৰ জুই অফ কৰি দিম আৰু তেলখিনি অলপ ঠাণ্ডা হ'বৰ কাৰণে দি দিম আৰু তেলখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত তাত আমি জলফাইকেইটা দি দিব লাগিব আৰু গোটেইকেইটা জলফাইতে তেল ভালকৈ লগাকৈ এইদৰে ভালদৰে লৰাই দি তাত এতিয়া আমি ৰেডি কৰি থৈ দিয়া মছলাখিনি দি দিম মছলাখিনি আপোনালোকে নিশ্চয় ধৰিব পাৰিছে মই ইমান বেছি মিহি হোৱাকৈ দিয়া নাই অলপ গোটা গোটা হৈ থাকিলে খাবৰ কাৰণে ভাল হয় যিহেতু মই তেলত আৰু বেলেগকৈ বেলেগ মছলা দিব নহ'লে সেইবাবে আৰু ইয়াতে মই ৰেড চিলি পাউডাৰ দিয়া নাই আপোনালোকে যদি মন কৰে দি দিব পাৰে আৰু এতিয়া মই ইয়াতে অলপ প্ৰয়োজন মতে হালধি দি দিলোঁ নিমখ যিহেতু মই সি যাওঁতেই দিছিলোঁ গতিকে মই সেই অনুপাতত আৰু অলপ লাগিব সেইবাবে আৰু অলপ নিমখ দি দিম আৰু যদি সম্ভৱ হয় আপোনালোকৰ তাত যদি এভেইলেবল হয় তেনেহ'লে ইয়াতে ভোট জলকীয়া দি দিব পাৰে জলকীয়া ভোট জলকীয়াটো দিলে আৰু অলপ জাল হ'ব খাবৰ কাৰণে আৰু টেষ্টি হ'ব কিন্তু মোৰ তাত এতিয়া জলকীয়া আনি থোৱা নাছিলে সেইবাবে মই বেলেগ জলকীয়া নিদিলোঁ আৰু এতিয়া এই গোটেইখিনি ভালদৰে লৰাই লৰাই একদম ঠাণ্ডা হোৱালৈকে ৰখাই দিব লাগিব আৰু আচাৰখিনি বনাবৰ কাৰণে আমি চিচাৰ বয়াম এটা লৈছোঁ আৰু এতিয়া ইয়াতে মই আচাৰখিনি ঢালি দিম আচাৰখিনি আপোনালোকে চাই লওক একদম ঠাণ্ডা হৈ গৈছে ইয়াতে গৰম ভাৱ অলপমানো নাই ধুনীয়াকৈ ঠাণ্ডা হৈছে আৰু এতিয়া এইখিনি মই বয়ামটোত দি দিম এইদৰে জলফাই আচাৰ বনোৱা দেখিলেই খাওঁ খাওঁ লাগে নহয় জানো গতিকে আপোনালোকেও চাগে বনাইছে কিন্তু যিসকলে বনোৱা নাই বনাব কাৰণ আমি যিটো ছিজনত জলফাই নাপাওঁ তেতিয়া সেই ছিজনটোত এইদৰে আচাৰ বনাই থ'লে জলফাইৰ সোৱাদ ল'ব পৰা যায় সেইবাবে আপোনালোকেও বনাব আৰু যিসকলে বনাইছে আপোনালোকে কিদৰে বনাইছে কমেণ্ট কৰি জনাবচোন ময়ো আপোনালোকে বনোৱাৰ দৰে ট্ৰাই কৰিম আৰু মই আপোনালোকক যিদৰে বনাই দেখুৱালোঁ এইদৰেও বনাই চাব আৰু এইদৰে বনাই কেনেকুৱা হয় সেইটো মোক কমেণ্ট কৰি আপোনালোকে নজনোৱাকৈ নাথাকিব মই এইখিনি গৰম কৰোঁতে তেল অলপ কমাই দিছিলোঁ এতিয়া ইয়াতে আৰু তেল দিব লাগিব তেল আপোনালোকে অলপ গৰম কৰিও দিব পাৰে বা কেঁচা মিঠাতেলো ইয়াতে দি দিব পাৰে আৰু এতিয়া এইখিনি হৈ গ'ল এইখিনি মই কণ্টিনিউৱাছ এসপ্তাহমান ৰ'দত ৰাখি দিম আৰু ৰ'দত ৰখাৰ পিছত এসপ্তাহমান পিছত দিলেও হ'ব আপোনালোকে ইয়াতে অলপ ভিনেগাৰ এড কৰি থৈ দিব ভিনেগাৰ এড কৰি থৈ দিলে জলফাই আচাৰটো জলফাই আচাৰ বুলি কথা নহয় যিকোনো আচাৰে বহুত দিনলৈকে ভালে থাকে চ' আজিৰ ভিডিঅ'টো আমাৰ ইমানেই আছিলে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিয়াৰ লগতে আমাৰ চেনেলটি আপোনালোকে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব